এনেই কথাত কথন মানে হেৰি কৰিলে তাই ফোন কৰিছিলে আৰু, ফোনত লম্বা টকিং এটা হেৰি হৈছিলে কেনেকৈ তেওঁলোকে মানে কি কাম টুগেডাৰ মানে আহি একেলগ হ'ল হেৰিৰ কথা। তেতিয়া অলপ প্ৰব্লেমৰ কথা মোৰ লগত ডিছকাছ কৰিছিলে তেওঁলোকে, কৈছিলে মই অলপ হেৰি হৈ আছোঁ, বহুত টেনশ্যনত আছোঁ, এনেকুৱা এনেকুৱা মই কি হ'ল এনেকুৱা। তেতিয়া কৈছে ৱালিৰ যোনজনী ছেকেণ্ড ৱাইফজনী আৰু, তাৰ মানে কেছ কৰিছে আৰু কেছটো বহুত ষ্ট্ৰং হৈছে, মানে হেৰি কেনেকৈ কি কৰিব তেওঁলোকে মানে একো হেৰি পোৱা নাইকিয়া আৰু। এই তাৰ মাজত তেতিয়া সুধিলোঁ, মই ছেকেণ্ড ৱাইফ মানে, কৈছে নহয় এগৰাকী ডক্টৰ আছিলে আগতে, তাই ইউকে গ'লগৈ, এইগৰাকী ছেকেণ্ড হয়, আগতে বোলে ডাউন টাউনত তেওঁলোকে প্ৰেক্টিছ কৰোঁতে তেতিয়া লগ পোৱা আৰু, তাৰপিছত বিয়া হ'ল আৰু। তো বিয়া হ'ল হ'ল আৰু বাচ্ছা এটা হ'ল। তেতিয়া মই ক'লোঁ বাচ্ছা যেতিয়া আছে মেইণ্টেনেঞ্চটো দিবই লাগিব। কৈছে নহয় মই বিয়াখনো চেলেঞ্জ কৰিব বিচাৰিছোঁ, কাৰণ এইটো নাল এণ্ড ভইডেই হয়। মই কৈছোঁ কিয়, কৈছে এবাৰ যদি স্পেচিয়েল কোৰ্ট মেৰেজ কৰে ছেকেণ্ডজনীকো স্পেচিয়েল কোৰ্ট মেৰেজ কেনেকৈ হ'ব যেতিয়ালৈকে ডিভৰ্চ নিদিয়ে। মই কৈছোঁ মইতো এডভোকেট নহয়, মই ইমান নাজানো, এনেকৈ ক'লে। তাৰপিছত আৰু তেওঁ ক'লে হেৰি কথাটো, তেওঁ বাচ্ছাৰ কথাটো ক'লে, কৈছে মেইণ্টেনেঞ্চৰ কথাটো। তেতিয়া মেইণ্টেনেঞ্চৰ কথাটো কওঁতে তেতিয়া মই ক'লোঁ দিবতো লাগিবই, কৈছে নহয় বাচ্ছাটোতো এডপ্টেড হয়, আমি কিয় মেইণ্টেনেঞ্চ দিম। তেতিয়া মই ক'লোঁ, কৈছোঁ এডপ্টেড হ'লে বাৰ্থ চাৰ্টিফিকেটখনতো ছাইন কৰিছে ন, তে ছাইন কৰিছে যেতিয়া সি লিগেল বাপেক হয়। তেতিয়া মোক মানে কৈছিলে, কৈছে কাগজ পত্ৰ নাই বোলে এডপশ্যনৰ, গম পাইছেনে। তাৰপিছত সেইটোও গ'ল, সেইটোও গ'ল গ'ল আৰু। তাৰপিছত এই টাইম ডিউৰেশ্যনটো মানে ছমাহমানৰ হ'ব আৰু, মিটিং খুব বেছি গণিলেও গণিলেও সেই 5টা 6টা মানে মিটিং হ'ব তেওঁলোকৰ লগত, ফিজিকেল মিটিং আৰু, বা 7টা 10টাতকৈ কম নহয় আৰু, 5টা 6টা তেনেকুৱা। মই একচুৱেলি পাহৰিছোঁ, বহুত লম্বা আৰু। তাৰপিছত আৰু কেতিয়াবা কেতিয়াবা সিহঁতৰ কাজিয়া লাগে হয়, মোক তেতিয়া এদিন ৰাতি ফোন কৰিলে আৰু, ফোন কৰোঁতে কৈছে এনেকৈ ৱালি নাই কাজিয়া লাগে, ক'ৰবাত গুচি গ'ল মোক তোমাৰ। তেতিয়া মই কৈছোঁ এই হাজবেণ্ড এণ্ড ৱাইফৰ তোমালোকৰ চবৰেই লাগি থাকে সেইবিলাক, আৰু এই ৰাতি 12টা বজাত কি হেৰি কৰিবা, এনেই দেখোন তোমালোকে একেবাৰে বেডৰুমত কৰিব লগা কামবিলাক দেখোন ফেচবুক লাইভতে কৰা, এতিয়া আকৌ কাজিয়াও কৰা, 2 মিনিটতে কাজিয়া কৰা, 2 মিনিটতে মিলি যোৱা। তেতিয়া আৰু পিছদিনাখন আহিলে এনেকুৱা হ'ল। তাৰপিছত কেনেকৈ কেনেকৈ বস্তুটো, মই মানে কি ময়ো চাগে অলপ কামত ইনভল্ভ হৈ গ'লোঁ, লকডাউনো আহিলে, এনেকৈ এনেকৈ বস্তুটো মানে হেৰি হৈ গ'ল। আৰু ফেচবুকতো চাগে মই অলপ অলপ হেৰিয়ে পাইছিলোঁ, মানে কানেক্টিভিটিও নাই। এনেই কথাত কথন মানে হেৰি কৰিলে তাই ফোন কৰিছিলে আৰু, ফোনত লম্বা টকিং এটা হেৰি হৈছিলে, কেনেকৈ তেওঁলোকে মানে কি কাম টুগেডাৰ মানে আহি একেলগ হ'ল হেৰিৰ কথা। তেতিয়া অলপ প্ৰব্লেমৰ কথা মোৰ লগত ডিছকাছ কৰিছিলে তেওঁলোকে, কৈছিলে মই অলপ হেৰি হৈ আছোঁ, বহুত টেনশ্যনত আছোঁ, এনেকুৱা এনেকুৱা মই কি হ'ল এনেকুৱা। তেতিয়া কৈছে ৱালিৰ যোনজনী ছেকেণ্ড ৱাইফজনী আৰু, তাৰ মানে কেছ কৰিছে আৰু, কেছটো বহুত ষ্ট্ৰং হৈছে, মানে হেৰি কেনেকৈ কি কৰিব তেওঁলোকে মানে একো হেৰি পোৱা নাইকিয়া আৰু। এই তাৰ মাজত তেতিয়া সুধিলোঁ, মই কৈছোঁ ছেকেণ্ড ৱাইফ মানে, কৈছে নহয় এগৰাকী ডক্টৰ আছিলে আগতে, তাই ইউকে গ'লগৈ, এইগৰাকী ছেকেণ্ড হয়, আগতে বোলে ডাউন টাউনত তেওঁলোকে প্ৰেক্টিছ কৰোঁতে তেতিয়া লগ পোৱা আৰু, তাৰপিছত বিয়া হ'ল আৰু। তো বিয়া হ'ল হ'ল আৰু বাচ্ছা এটা হ'ল। তেতিয়া মই ক'লোঁ বাচ্ছা যেতিয়া আছে মেইণ্টেনেঞ্চটো দিবই লাগিব, কৈছে নহয় মই বিয়াখনো চেলেঞ্জ কৰিব বিচাৰিছোঁ, কাৰণ এইটো নাল এণ্ড ভইডেই হয়। মই কৈছোঁ কিয়, কৈছে এবাৰ যদি স্পেচিয়েল কোৰ্ট মেৰেজ কৰে ছেকেণ্ডজনীকো স্পেচিয়েল কোৰ্ট মেৰেজ কেনেকৈ হ'ব যেতিয়ালৈকে ডিভৰ্চ নিদিয়ে। মই কৈছোঁ মইতো এডভোকেট নহয়, মই ইমান নাজানো, এনেকৈ ক'লে। তাৰপিছত আৰু তেওঁ ক'লে হেৰি কথাটো, তেওঁ বাচ্ছাৰ কথাটো ক'লে, কৈছে মেইণ্টেনেঞ্চৰ কথাটো। তেতিয়া মেইণ্টেনেঞ্চৰ কথাটো কওঁতে তেতিয়া মই ক'লোঁ দিবতো লাগিবই, কৈছে নহয় বাচ্ছাটোতো এডপ্টেড হয়, আমি কিয় মেইণ্টেনেঞ্চ দিম। তেতিয়া মই ক'লোঁ, কৈছোঁ এডপ্টেড হ'লে বাৰ্থ চাৰ্টিফিকেটখনতো ছাইন কৰিছে ন, তে ছাইন কৰিছে যেতিয়া সি লিগেল বাপেক হয়। তেতিয়া মোক মানে কৈছিলে, কৈছে কাগজ পত্ৰ নাই বোলে এডপশ্যনৰ, গম পাইছেনে। তাৰপিছত সেইটোও গ'ল, সেইটোও গ'ল গ'ল আৰু। তাৰপিছত এই টাইম ডিউৰেশ্যনটো মানে ছমাহমানৰ হ'ব আৰু, মিটিং খুব বেছি গণিলেও গণিলেও সেই 5টা 6টা মানে মিটিং হ'ব তেওঁলোকৰ লগত, ফিজিকেল মিটিং আৰু, বা 7টা 10টাতকৈ কম নহয় আৰু, 5টা 6টা তেনেকুৱা। মই একচুৱেলি পাহৰিছোঁ, বহুত লম্বা আৰু। তাৰপিছত আৰু কেতিয়াবা কেতিয়াবা সিহঁতৰ কাজিয়া লাগে হয়, মোক তেতিয়া এদিন ৰাতি ফোন কৰিলে আৰু, ফোন কৰোঁতে কৈছে এনেকৈ ৱালি নাই কাজিয়া লাগে, ক'ৰবাত গুচি গ'লো মোক তোমাৰ।
তেতিয়া মইছো এই হাজবেণ্ড এণ্ড ৱাইফৰ তোমালোকৰ চবৰেই লাগি থাকে সেইবিলাক, আৰু এই ৰাতি 12টা বজাত কি হেৰি কৰিবা, এনেই দেখোন তোমালোকে একেবাৰে বেডৰুমত কৰিব লগা কামবিলাক দেখোন ফেচবুক লাইভতে কৰা, এতিয়া আকৌ কাজিয়াও কৰা, 2 মিনিটতে কাজিয়া কৰা, 2 মিনিটতে মিলি যোৱা। তেতিয়া আৰু পিছদিনাখন আহিলে এনেকুৱা হ'ল। তাৰপিছত কেনেকৈ কেনেকৈ বস্তুটো মই মানে কি, ময়ো চাগে অলপ কামত ইনভল্ভ হৈ গ'লোঁ, লকডাউনো আহিলে, এনেকৈ এনেকৈ বস্তুটো মানে হেৰি হৈ গ'ল। আৰু ফেচবুকতো চাগে মই অলপ অলপ হেৰিয়ে পাইছিলোঁ, মানে কানেক্টিভিটিও নাইকিয়া তেনেকুৱা।